বন্ধু অকল, এইটো হৈছে মোৰ ভিনদেউ বাপন বৰুৰ ফাৰ্মৰ দৃশ্য। এজন গাহৰি খেতিয়কৰ ইয়াতকৈ অধিক কি দুখ থাকিব পাৰে? আফ্ৰিকান চোৱাইন ফ্লুৰ দ্বাৰা আক্ৰান্তিত হৈ আমাৰ ভিনদেউৰ শ শ গাহৰি মৰিছে। 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ পৰিসীমাৰ ভিতৰত থকা আটাইকেইটা সুস্থ আৰু অসুস্থ গাহৰি বিদ্যুৎ শ্বট কৰি মাৰি পেলাইছে। যোৱাকালি চৰকাৰৰ মানুহ আহি গোটেইখিনি গাহৰি মাৰি পেলালে, প্ৰায় 200 মাইকী গাহৰি মাৰি পেলাইছে। এইবোৰ দৃশ্যক দেখি মোৰ বুকুখন বহুতো কঁপি উঠিছে, যিহেতু ময়ো এখন গাহৰি ফাৰ্ম আৰম্ভ কৰিছে, অৰ্থাৎ গাহৰিৰ এটা বিজনেছ আৰম্ভ কৰিবলৈ চেষ্টা কৰিছোঁ। এইবোৰ দৃশ্যক দেখি কেতিয়াবা মনবোৰ ভাগি যায়ো। বন্ধুসকল, যিয়ে নহওক, আপোনালোকে সদায় সাৱধান হৈ থাকিব চেষ্টা কৰিব। পাৰিলে আপুনি গাহৰি মাংস নাখাব, গাহৰি বেপাৰীক আপোনাৰ ফাৰ্মৰ ভিতৰত সোমাবলৈ চেষ্টা নকৰিব, অৰ্থাৎ সোমাবলৈ নিদিব। আৰু পাৰিলে আপুনি এতিয়া কোনো ধৰণৰ গাহৰি বেচা কিনা ঠাইত যাবলৈ চেষ্টা নকৰিব। নহ'লে বন্ধুসকল, কেতিয়া কোন সময়ত আপোনাৰ ফাৰ্মলৈ এই সংক্ৰমণকাৰী ভাইৰাছৰ দ্বাৰা হোৱা আফ্ৰিকান চোৱাইন ফ্লুৰ বেমাৰটো হ'ব তেতিয়া আপুনি গমেই নাপাব। সেইকাৰণে বন্ধুসকল, সাৱধান হৈ থাকক।